নহ'লে নিজা কৰ্মৰ কামত নোপোৱা যিয়ে অত্যাচাৰ কৰিব বিচাৰিছে ইয়াত কেৱল ইয়াতেই নহয় এনেকুৱা সকলোতেই মানুহৰ জয়গান গোৱা সাহস বিচাৰ প্ৰতাৰণাৰে নজনাব পৰাই গৈছোঁ বিদ্ৰোহী কৰি নুতুলিব এজন কবি একোৱেই নকৰিলে অসমৰ শক্তি কিমান চাব খুজিলে দেখিব পাৰোঁ অকলেই নহয় বিশ্বৰ সমস্ত কলমৰ মানুহেই যে তেতিয়া জঁপিয়াই পৰিব তেনে অসাধুতাৰ অবিশ্বাস বিশ্বতে কিয় জোকাই ল'ব বিচাৰে আৰু এটা মই ৰাজবংশী কবিতা পাঠ কৰিম কবিতাটোৰ নাম তোৰ ভক্তসকলে লাল নদীখনত নিয় চাতুৰিবা চাং একবাৰ আৰু পানী কাষতে মাথা ঘূৰাই এলা কিন্তু বিশ্বতে কেতিয়া থাকোঁ মই কোনোবা দিনা বুকেৰ বীজ হাতীৰ বীজ টিঙেৰ বীজ এনেকা কৰিয়ে আস্তে আস্তে আকৌ আহিয়া পাইছে বেলাঘাটেৰ পৰ্দা মই চেলা কবিতা লিখোঁ বিদায়ৰ কবিতা মাজে তালে সত্যময় কথাগিলাঙে কাক পুৰণি সেনা কৰিয়ে ঘূৰাই আগুৱা ৰাস্তাটাই ধ্বংস হবা বুজে চেলা আৰু কোনোবা দিনকা মন পুৰাই হাইস্কুলৰ কথা জামা কাটাৰ সময়গিলাঙে কথা প্ৰতিবাদ কৰিব নকৰা আছিল গাঁওগিলা চেলা নাকি জোৱাৰে ঘৰ বানা নামিছে উল্টান পাল্টান কৰি হাৱা পানী আহিছে ভয়তে আমরা বাসের সারত সোমাইছে কোনোবা দিনা পানী ৰাস্তা যাৱা পুৰা ভাৰতে কাটাইছোঁ আৰু যে দুটো কথা তলৰ বুঢ়া বানে আচাল কেজি খুচি পেলাইয়া চাকালে মাছ চুপা দিয়া খোৱা কথাগিলাক ভাবিলে কিবা অঁকা লাগে দীঘল সময়ত আমিরা চাকালে উঠিয়া শীতের বতৰত বেৰাইছিলোঁ একেলগে গাঁৱদাৰী কৰিছিলোঁ তাই গাঁওখনতে সোমোৱা মাছি উঠিয়া চাইছে আমাক আৰু আজিকা জীৱনেৰে ঘৰ দীঘল বেলাত তুই মোক একেলগে চাৰিয়াই উঠি যায় দুদিনমানৰ ভিতৰতে এইটো ডাঙৰ ঘটনা মই নাজানা কৰিয়া নকোৱা কৰিয়া কিছু নেদেখা কৰিয়া হাৱাৰ লগতে উলিয়াই গেল